মই দুটা মন্দিৰ একেলগে আপোনালোক দেখুৱাব বিচাৰিছোঁ। এই মই কথাখিনি আপোনাক লাষ্টত কৈ আছোঁ। বলক প্ৰথমতে এই জেগাখিনি চাওকচোন, কি চালিয়া জেগা, মই এনেকৈ ঘূৰি দিছোঁ, কি মজা জেগা দেখিছে, ক'ত থাকোঁ আমি, এই মজা। এই যে পিছফালে যে সেই গান চলি আছে, গান বাজি আছে, সেইটো কপিলি হয়। গাইজ মই আহি পাইছোঁ এই গণেশ মন্দিৰ আহি পাইছোঁ। এতিয়া এইটো গণেশ মন্দিৰটো দেখুৱাই আছোঁ ৰ'ব, গণেশ মন্দিৰটো আহি পাইছোঁ আৰু এয়া যাই পেলাই ভালদৰে আপোনাক দেখুৱাওঁ, মন্দিৰটো দেখুৱাওঁ আৰু লগতে ইয়াৰ ৰহস্যখিনিও কওঁ। গতিকে বলক গণেশ মন্দিৰটো ইয়াৰ যাওঁ, ভিতৰত যাওঁ, ভিতৰত যাই পেলাই বাকী কথাখিনি কওঁ, ভিডিঅ'টো দেখাই দেখোঁ আৰু কথাখিনিও কৈ থাকোঁ, ধুনীয়াকৈ বুজি পাব। বলক এডাল ইমান ডাঙৰ আহত গছ সেই মন্দিৰটোৰ গেটৰ সন্মুখতে আছে, এইটো গেটটো আমি ইফালে উঠি যাব লাগিব। এইটো হ'ল মেইন মন্দিৰ, গণেশ মন্দিৰ। আৰু বাকী ভিতৰত গৈ আছোঁ, বাকী প্ৰথমতে বাহিৰৰখিনি দেখুৱাই আছোঁ। এইটো বিষ্ণু মন্দিৰ, এইটো বিষ্ণু মন্দিৰটো সৰুকৈ মন্দিৰ, কিন্তু বহুত পুৰণি মন্দিৰ হা। এই গণেশ মন্দিৰটো বহুত পুৰণি মন্দিৰ। আৰু কথাটো হ'ল কি, এই মন্দিৰটো একচুৱেলি এইবিলাক মানুহে বনাইছে বাৰু, মেইন যোনটো মূৰ্তিবিলাক আছে, মূৰ্তি নাই বাৰু, এই পাথৰৰ হেৰি আছে, গতিকে সেইবিলাক মানুহে বনোৱা নহয়, এইটো নিজে নিজে মানে ওলোৱা, মাটিৰ তলৰ পৰা ওলোৱা। যেতিয়া এইবিলাক কিবা মন্দিৰটো মানে কিবা নিৰ্মাণৰ কাৰণে কাম চলি আছিল, তেতিয়া মাটি খান্দোতে এই মূৰ্তিবিলাক ওলোৱা। এই গাঁওখন হ'ল আচলতে খ্ৰীষ্টান ধৰ্মৰ মানুহ আছে, ইয়াতে গাঁওখনৰ গোটেই খ্ৰীষ্টান মানুহ, খ্ৰীষ্টান মানুহবিলাকৰ গাঁৱৰ মাজত আছে এই মন্দিৰটো। বাকী হিন্দু মানুহ আছে ইয়াৰ পৰা বহুত দূৰত, খ্ৰীষ্টান মানুহবিলাকৰ মাজত আছে এই মন্দিৰটো, তথাপিও মানে ইমান সুৰক্ষিত আছে যে মন্দিৰটো, সেইটোৱে কথা। গতিকে ভিতৰত যাই পেলাই কৈ আছোঁ আপোনালোকক হা ভালদৰে কথাখিনি। দুটা মন্দিৰ একেলগে দেখুৱাম বুলি কৈছোঁ, দুটা মন্দিৰ দেখুৱাম। প্ৰথমতে আহিছোঁ গণেশ মন্দিৰ, এই দুটা মন্দিৰ একেলগে দেখুৱাৰ কাৰণটো আপোনালোকক লাষ্টত কৈ আছোঁ হয় হা। প্ৰথমতে এইটো যাই কিনে দেখুৱাই আছোঁ, এইটো বেলেগ মূৰ্তি এনেকৈ নাই, মূৰ্তি মানে মানুহে বনোৱা মানে নাই, এই নিজে নিজে হেৰি হোৱা আছে আৰু, মানে নিজে নিজে এইটো গণেশ মন্দিৰ, এইটো এইবিলাক মানুহে বনোৱা নহয় একচুৱেলি হা, আৰু নিজে নিজে এই পাথৰটোত আছিলে এনেকৈ, আৰু গতিকে এইবিলাক জানিব লাগে আৰু অসমৰ মানুহবিলাক। আমাৰ অসমত এনেকুৱা ধৰণৰ বহুত মন্দিৰ আছে যিবিলাক মন্দিৰ হেৰি যিবিলাক মানে মানুহে নাজানে, জানিব লাগে একচুৱেলি মানুহবিলাকৰ কথা, এইবিলাক গ'লে আপোনালোকক ভালদৰে চাই ল'ব হা। মানুহ খুব কমকৈ আহে, আহে মানে বহাগ মাহত ইয়াতে মানুহ বহুত আহে, আৰু এই মন্দিৰটো বিশ্বাস এটা আছে হা, আপোনালোকে যদি মানে শুদ্ধ মনে কিবা এটা বিচাৰে পায় বুলি কয় মানুহে, মই বিশ্বাস কৰোঁ আৰু, আমি মই আহিয়ে থাকোঁ ইয়াতে, প্ৰায় আহি থাকোঁ এই মন্দিৰটো। এইটো হ'ল মহাদেৱৰ হেৰি, এইটো মহাদেৱৰ মানে মূৰ্তি, এইটো বেছি বছৰ হোৱা নাই, এইটো ওলাইছিল ইয়াতে কিবা কাম, মন্দিৰটো কিবা নিৰ্মাণৰ কাৰণে কাম কৰাৰ কাৰণে এইখিনি মাটি খান্দিছিল, খান্দোতে এইটো ওলাইছিল।
বাকি এইটো বিষ্ণু মন্দির এইটো বাৰু নিজে মানে এইটো বনোৱা মানুহে বনায় গতিকে এইটো ভিতৰত এনে সোমাই নাযাওঁ এইটো লক কৰা থাকে ভিতৰত হ্যাঁ সোমাব নোৱাৰিব ইয়াতে কিবা কিবি বস্তু আছে গতিকে ইয়াতে নাযাওঁ বাৰু বহাগ মাহত আহিলে বহুত মানুহ পায় বহুত মানুহ পায় মই আৰু এনেই আহিছোঁ আৰু ওচৰতে যিহেতু দেখুৱাৰ কাৰণে আৰু মানুহ বেছি থাকিলে মানে এটা এটাকৈ দেখাব দিগদাৰ হয় বহুত মানুহ থাকে না ভিডিঅ' কৰাৰ কাৰণে অলপ দিগদাৰ হয় গতিকে মানুহ নোহোৱা সময়তে আহি ভাল লাগে আৰু গতিকে বোলক মই এতিয়া নেক্সট মন্দিৰটো দেখুৱাওঁ যোনটো মন্দিৰ বাঘেশ্বৰী মন্দিৰ বাঘেশ্বৰী মন্দিৰটো দেখুৱাওঁ বোলক গাছডাল আছে ডাঙরকে গাছ আছে ধুনিয়া সেইখন সৰুকৈ দোকান দোকানখন নতুন দোকানত সেইফালে পাহাৰ আছে এই পাহাৰখনত আপোনালোক দেখুৱাইছোঁ বহুতবাৰ দেখুৱালোঁ এইটো ৰাস্তাৰে মই প্ৰায় আহি আছোঁ আপোনালোকক দেখুৱাৰ কাৰণে নিজৰা আছে নিজৰাবিলাক দেখুৱাইছোঁ আৰু মই এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ তলতো দিম লিংকবিলাক চাব দেখুওৱা নাই আৰু বাকীয়ে মই এইটো ভিতৰত যোৱা নাছিলোঁ যাই পেলাই ক'লোঁ কিছুমান মানে আছে ৰহস্য এই মন্দিৰটোত ইয়াতে ন ওচৰতে ইয়াতে গণপতিতে আচ্ছা এই গণপতিৰ আমাৰ ওচৰৰে লোকেল হয় বহুত মজা হেৰি কৰে জিমনাষ্টিক কৰে গতিকে এই ভিডিঅ'টো হেৰি ইউটিউবত পাই যাবি হা ইউটিউবত পাই যাবি চাই থাকিবি ঠিক আছে আমাৰ গাঁৱৰে এই বহুত ভাল জিমনাষ্টিক কৰে অকণমান দেখুৱাই দিব দে দেখুৱাই দি এই চাব আৰু দে আৰু এইটোনে যে দিছিলি এটা এইটোনে যে ইয়াতে দিছিলি যে এটা এই মজা দেৱ দে ফাটিটো ফাটিটো আমাৰ ইয়াৰে গাঁৱৰে হয় গতিকে বহুত ভাল জিমনাষ্টিক কৰে দেখুৱাই দিলোঁ অলপ এই যে গণেশ মন্দিৰটোৰ কথা মই গণেশ মন্দিৰটো অকণমান দেখুৱালোঁ আপোনাক গণেশ মন্দিৰটোৰ বিশেষ মানে বিশেষত্ব হ'ল এই মন্দিৰটোৰ বিশেষত্ব এইটোৱে যে মন্দিৰটোৰ যিবিলাক মূৰ্তিবিলাক আছে এই মূৰ্তিবিলাক এইবিলাক মানুহে নিৰ্মাণ কৰা নহয় নিজে নিজে ওলোৱা মানে নিজে মাটিৰ তলৰ পৰা ওলোৱা কিবা কামৰ কাৰণে মাটি খান্দোতে এনেকৈ মূৰ্তিবিলাক ওলাইছিল আৰু আৰু এই মন্দিৰটো বহুত পুৰণি মন্দিৰ আমি আমি জন্মটো বাদে দিয়ে আমাৰ মাহঁতৰ জন্মৰ আগৰে বোধে মন্দিৰটো গতিকে এই মন্দিৰটো বহুত পুৰণি মন্দিৰ আৰু বহুতে মানে আৰু কিন্তু বাহিৰত মানে ইমান নাজানে আৰু মন্দিৰটোৰ বিষয়ে গতিকে এইবিলাক মন্দিৰ এইকাৰণে দেখুৱাব চেষ্টা কৰোঁ কি জানিব লাগে মানুহে আহক মানুহে আহক চাওক ধুনীয়া মন্দিৰটো আৰু মানে যিবিলাক মূৰ্তি গণেশৰ মূৰ্তি মহাদেৱৰ মূৰ্তি এইবিলাক নিজে নিজে ওলোৱা মূৰ্তি আৰু ইয়াৰ ওপৰত মই লৈ যাম আপোনাক বাঘেশ্বৰী মন্দিৰ বাঘেশ্বৰী মন্দিৰটো চেম এনেকুৱাই গাইছ মই আহি পাইছোঁ এয়া বাঘেশ্বৰী মন্দিৰ এইফালে ওপৰত যাব লাগিব এই এইটো হ'ল আমাৰ ৰাণীৰ মেইন ৰাস্তাটো এইটো আৰু মেইন ৰাস্তাটোৰ ওচৰতে এখন পাহাৰখন আছে পাহাৰখনৰ ওপৰত আছে মই গণেশ মন্দিৰটো আছিল পাহাৰৰ তলত এইটো আছে পাহাৰৰ ওপৰত অলপ ওপৰত উঠি যায় কিনে পামাৰ অলপ দেখুৱাই আছোঁ এনেকৈ চিৰি বগাই বগাই যাব লাগিব ওপৰক লাগি এইটো বাঘেশ্বৰী মন্দিৰ চাই লওক গণেশ মন্দিৰ এইটো মন্দিৰটো নতুনকৈ বনাইছে আগতে নাছিল বেছিদিন হোৱা নাই এইটো মন্দিৰটো বনোৱাৰ কাৰণে এতিয়া মেইন মন্দিৰটো লৈ যাওঁ মেইন ৰাস্তাটো এইটো নতুনকৈ বনাই আছে সেই মন্দিৰটো নতুনকৈ বনাই আছে আগতে এইবিলাক নাছিল অকল সেই মন্দিৰটো আছিল সেই মন্দিৰটো আগতে এনেকুৱা নাছিল অলপ এতিয়া ডেভেলপ কৰিছে পুৰা লক কৰি থৈ দিছে
চাওক সেই পাথরটো হ্যাঁ মানে সেইটোৱে মেইন হেৰিটো। ইয়াতে মানে সেই নাই, এই মন্দিরটোত কি বলি কম আপনার মূর্তি নাই, অকল এনেকুৱা পাথরে। আর গণেশ মন্দিরটো এনেকুৱা পাথরে আছিল, আর এই মন্দিরটো পাথরে, ঠিক আছে। ধুনীয়া লাগা কৈছে কিন্তু মন্দিরটো আগতে নাছিল এনেকুৱা। একদম পাহাড়ের উপরে দেখুন, হ্যাঁ আকাশখন সব কি ধুনিয়া হয়েছে, হিমালয় পর্বত নিচিনা হয়েছে, ধুনিয়াকে জিলকি আছে। এমন ডাঙর ডাঙর আমুর গাছ দেখছা, যোনটো কথা কৈছিলো মই বাঘেশ্বরী মন্দির এইটোৱে। এতিয়া কথাটো মই মেইন কথাটো আপোনালোকক কওঁ যে কম বুলি কৈছিলো যে হেৰি কি বুলি কয় গণেশ মন্দির আর এইটো বাঘেশ্বরী মন্দির আপনার কিয় একলগে দেখালো এই কথাটো কৈ আছো, এইকাৰণে দেখালো যে আগরপরাই এটা মানে পরম্পরা মানি এটা আহিছে যে গণেশ মন্দির আর বাঘেশ্বরী মন্দির একলগে মানে দর্শন করে মানুষে। যেন ধর আজি গণেশ মন্দির গল, কালি মানে অহা কালি আর ইয়াতে আহে, মানে একলগে মানে এটা এটা নকরে যে গণেশ মন্দির গৈছে বাকি বাঘেশ্বরী মন্দির অহা নাই, সেনেকা নকরে। আর সেই পরম্পরা তো এতিয়াও চলি আছে, মানে অকল যদি গণেশ মন্দির গৈছো এইটো বাঘেশ্বরী মন্দির অহা নাই তেতিয়া মানে একো মানে আপনার ফল নাহে বলে কয় আগরপরা কয়, আর মানে মই কোৱা নাই এইটো কথাটো আগরপরাই কয়। গতি সেই হেৰিটো এতিয়াও চলি আছে পরম্পরাটো, এই কারণে মই আজি আপনার দুইটা মন্দির একলগে দেখালো, দেখার কথাটো এইটাই হল। ধুনীয়া লাগে ইয়াতে, মানে এতিয়া মানুহ ইমান নহয়, মানে এইবিলাক এইকেইটা মন্দির মানে ইমান পপুলার নহয়, ওচৰ মানুহ ওচৰ চুবুরিয়া ওচৰ চুবুরিয়া মানে আমাৰ ৰাণী অঞ্চলৰ মানুহবিলাক আহে আৰু জানে, বাকি দূৰৰ মানুহবিলাকে নাজানে, গতিকে জানিব লাগে আৰু সেইকাৰণে মই ভিডিঅ'টো বনাইছোঁ আৰু। বাকি ধন্যবাদ, যদি ভিডিঅ'টো চাই কিনে ভাল পালে লাইক কমেন্ট শ্বেয়াৰ কৰিব, আৰু নতুনকৈ যিবিলাক আহিছে মোৰ চেনেলত ছাবস্ক্রাইব কৰি দিব চেনেলটো। বাকি এইখিনি আৰু এনেকুৱা ভিডিঅ' লৈ আহি থাকিম আপোনালোকৰ ওচৰত, আজিলৈ ইমানতে, আৰু লগ পাম নেক্সট এটা ভিডিঅ'ৰ সৈতে, নতুন ভিডিঅ'ৰ সৈতে, নতুন জাগাৰ সৈতে। আৰু আজিলৈ বাই বাই, জয় অসম, ধন্যবাদ।